গাড়িখনে ইচ্ছা কৰি মানে হিন্দি এনেকে আছে তো সব মানুহ ইমান অভদ্রকে কেনেকে গাড়ি চলাব পাৰে ন नमस्कार अपनालोक सकलुके स्वागतम जनाइछो मोर यूट्यूब चेनेल खुनपाही अन्यति ब्लगलै आरो बर्तमान समय होइसे किमान जाने रातिपा 7टा बजे एटा आरो भन्टी म कलेज थबले जाउ किबा किबि काम आसे भाबिलु रातिपा भिडियोटी आरम्भ करू आरो आपनालोकेओ भिडियोटी हेखलै साइ थकिबो तुमि कय थाका काम आसे ताय जे बहुत व्यस्त बारु आमी ताय जाबो उलाइसे किबा ता काम जाउते मख थय जाम बुली कइसे एटा मय रेडी ताय किबा किबि लबो आसे लय आसे आरो सर ভিডিও তো হেখলে চাব বুলি আশা থাকিল আৰু লাইক কৰিব যদি ভিডিও তো ভাল লাগিছে লাইক কৰিব কেনে হল কমেন্ট নিশ্চয় জনাব আৰু যদি কোনোবা নতুন ভিউয়ার্স আছে ফার্স্ট টাইম কাৰণে এটো চেনেল ভিজিট কৰিছে দেন প্লিজ সাবস্ক্রাইব দিস চেনেল তেতিয়া আপোনালোকে বাৰ ভিডিও বিলাকৰ নোটিফিকেশন বিলাক পাই যাব যেতিয়া ভিডিও দিয়া আগতিয়া কৈ আৰু চাব পাৰিব থ্যাংক ইউ যদি মন তোকে কও তোকে মোর ঘরের আহিলো আর সব জায়গাতে ভিডিও করব অল্প হেরি লাগে মাতারেণে মোক সেন্ডেল দিব গতি সেন্ডেল এজোর চাই লো প্রথমতে তারপর তখেতর ডিমান্ড তুমি তলা দুটা লৈ আহিবাচোন দে বুলি কৈছে ফোন করেও মনে পেলা দিছে তলা লৈ আহিবাচোন গতি কারণে তলা ললো আর এবার মই বিচারি আছো এটা টিফিন বক্স আমার মাতারানিয়ে নিব দিছে এইটো কি কি যে নিব দিয়ে আৰু মঙ্গলদৈত মানে ৰিপুজৰ মিঠাই খাই মই বিৰাট টেষ্টি পাওঁ সেই গতিকে ভাবিলোঁ ইয়াৰ পৰা মিঠাই লৈ যাওঁ আপোনালোকে মঙ্গলদৈ ৰিপুজৰ মিঠাই টেষ্ট কৰিছেনে আমাৰ মঙ্গলদৈ মানুহখিনিয়েতো অফকোৰ্চ কৰিছে বাহিৰৰ কোনোবাই কৰিছে যদি বাহিৰৰ মানে কি মঙ্গলদৈ বাহিৰৰ মানুহ প্লিজ কমেণ্ট কৰি জনাব এণ্ড এইবিলাক কাম কৰি মেলি মই এতিয়া আহিছোঁ ডি চি অফিচত আমাৰ ভণ্টিৰ পি আৰ চিৰ কিবা কাগজৰ কাম আছিলে তাৰপিছত ইয়াত আহি দুজন চিনাকি ওলালি ইমান ভাল লাগিছে মনটো অ' মাই গড ৰাতিপুৱা ওলোৱাৰ পৰা এতিয়া সময় হৈ গ'ল আঢ়ৈটা বাজিছে আৰু এজনী কলেজ খতম হ'ল মানে এতিয়ালৈকে ৰখিলোঁ কিবা কিবি কাম কৰিলোঁ দেখালোঁ অলৰেডি আপোনালোকৰ ভিডিঅ'ত আৰু অকণমান কাম আছে আৰু থুচিব আছে গতিকে কণ্টিনিউ কৰি ভিডিঅ'টি আপোনালোকে শেষলৈ চাওক আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পায় চলো অ'ত এই ইমান দূৰ আহিলোঁ কেনেকৈ কৰিছে গাড়ী এখন আহি আছে ডাঙৰ গাড়ী এখন এইটো চাইডৰ পৰা দেই আমাৰ আগত স্কুটি চলাই যোৱা মানে ছোৱালী দুজনীয়ে সিহঁতে দেখিছোঁ ইমান ধুনীয়াকৈ চলাই আহিছে এইপিনে যাবলৈ ইমান ৰাস্তাটো দেখাই দিয়ে তুমি ৰবা ৰবা অকণমান জুমকম কৰি এইটো ইমান জাগা আছে এইটো পুষ্টো আছে পুষ্টৰ আগেৰে যাব পাৰে এইপিনে যাবলৈ ইমান জেগা আছে ছোৱালীকেইটা আৰামছে এইপিনে যাব পাৰে কিন্তু গাড়ীখনে ইচ্ছা কৰি মানে সিহঁতি কেমেৰা পিছত নিশা নি এনেকুৱা হৈছে ৰেগুলাৰ বজাৰ নকৰিলে একেবাৰে নচলে ঘৰ আজি ডেইলি আমাৰ গাঁৱৰ বজাৰ কৰিব যাব নহ'লে সময়ৰ কাৰণে নোৱাৰিলোঁ আহোঁতে এপিনে চব্জি দেখিলোঁ আজি এইখিনি বজাৰ কৰিলে মানে মোৰ কাইলৈ কাৰণে আজৰি হৈ থাকোঁ সেইকাৰণে ফটাফট কিবা কিবি বজাৰ কৰিব আছিলে কৰিলোঁ আৰু ভণ্টিয়ে মানে মোক জোকাই আছে কিবা এটা কাৰণত এইপিনে মই লৈ আছিলোঁ জিকা জিকা কৈছোঁ মানুহজনক বোলো ভাল জিকা দিব দেই বেয়া দিলে কিন্তু কাইলৈ পৰা আপোনাৰ তাত নলওঁ বোলো এনেকৈ জিকা ল'লোঁ কিবা কিবি এনেই চব্জি বজাৰ অকণমান ল'লোঁ লৈ পেলাই এতিয়া খোৱা আইটেমৰ কাৰণে যাওঁ আৰু দেই আহিলোঁ ম'ম' খাবলৈ ম'ম' কিন্তু খাই থাকিবলৈ একেবাৰে সময় নাই ভণ্টিয়ে অকণ গাটো বেয়া লগাবলৈ কৈছে সোনকালে সোনকালে ঘৰত যাওঁ গতিকে আমি ম'ম'টো আমি মানে ময়ে আৰু তাই পেকিং কৰি ল'লোঁ পিছৰখিনি পিছত ক'ম যেনিবা ঘৰ পালোঁ আহি কিন্তু মই আপোনালোকক এটা বিশেষ বস্তু দেখুৱাওঁ তাৰ পিছৰখিনি কৈ আছোঁ যেনিবা এটা ছাৰপ্ৰাইজ দেখাওঁ দেখাওঁ চাওঁ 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 এইটো নহয় বেলেগটো ছাৰপ্ৰাইজ আজি বেংক বেলেঞ্চ জিৰ' ৱাও মাই পাৰ্চ কংগ্ৰেচুলেশ্যন সন্ধিয়াৰ মানে খাবলৈ মন যায় যে কিবাকিবি কিন্তু চুপটো মোৰ ইমান খাচ নাই লগা একেবাৰে জলকীয়া জলকীয়া কৈ থৈ দিছে তেল তেল কৰি কিন্তু ম'ম'টো খুব টেষ্টি হয় গতিকে আমি এইটো ভক্ষণ কৰিব লাগিব এতিয়া
অঁ আজি ঢেৰ বজাৰ কৰা বুলি ক'লোহে, কিন্তু কি কৰিলোঁ জানেনে, এয়া জহা চাউল ল'ব দিছিলে আমাৰ দেউতাই, দেউতাই খাই বিৰাট ভাল পায়, সেইকাৰণে ল'লোঁ। আজি প্ৰথমবাৰ মই নিজে চাউল কিনিছোঁ দেই। এণ্ড এইটো কি আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব, যদি কোনোবাই, মই ভিডিঅ'টিত ক'ম বাৰু, যদি কোৱাৰ আগতে আপোনালোকে দেখিয়ে ধৰিব পাৰিছে। আমাৰ ভণ্টিয়ে কৈছে সৰিয়হ, কিন্তু এইটো হৈছে কণী ধান বুলি কয় আৰু খাবলৈ খুব টেষ্টি হয়। আপোনালোকে খাই পাইছেনে কমেণ্ট কৰি জনাবচোন। এণ্ড দ্য মষ্ট ইম্পৰ্টেণ্ট থিং ইজ, টিফিন আনিব দিছিলে মায়ে, চাই চিতি কেনেবাকৈ এটা ডেমেজ নোহোৱা ভাল টিফিন এটা লৈ আহিলোঁ। আৰু আমাৰ মনৰ কাৰণে একো এটা বস্তু নানিলে যেন কমপ্লিটলি ফিল নহয়, সদায় ইনকমপ্লিট ফিল হয়, সেইকাৰণে তাইৰ কাৰণে সৰুকৈ মই টি শ্বাৰ্ট এটা লৈ আহিলোঁ। এণ্ড আমাৰ মাদাৰ ইণ্ডিয়াই কৈছিলে তেখেতক চেণ্ডেল লাগে, চেণ্ডেল এযোৰ লৈ আহিলোঁ। আজি মালে বস্তু এটা আনিলোঁ, চেণ্ডেল এযোৰ, এতিয়া মোৰ বাৰু ভাল লাগিছে। অঁ আমাৰ মা আছে, এইটো কেনেকুৱা লাগিছে কোৱা, চেণ্ডেলযোৰ চাই কোৱা, বৰ ধুনীয়া লাগিছে সঁচাকৈ নে? থেংক ইউ। ইমান যে চইচ কৰিবৰ সময়ত মই ক'লো, মা তুমি ফোনটো ৰিচিভ কৰি পেলাই ভিডিঅ' কলটো একচেপ্ট কৰা, চোৱা তুমি চেণ্ডেলযোৰ, মায়ে কৈছে ভিডিঅ' কল নকৰোঁ দেই, তোমাৰ যি ভাল লাগে তুমি সেইটোৱে লৈ আহা, মই সেইটোৱে পিন্ধিম, বুজিছেনে? বাহ, আমাৰ মা পুৰা খোজ মানে আজি, ছেভেন নাম্বাৰ চাইজে হয় আকৌ, এইট অনা নাই নহয় মই, কি ছেভেন। এতিয়া কথাটো হ'ল, গোটেই দিনটো ঘূৰি পকি বজাৰ কৰি কিবা কিবি কৰি মেলি আহি ঘৰ পালোঁ, আৰু এতিয়া বিৰাটেই বেছি ভাগৰ লাগিছে। মই আমাৰ মনৰ কাৰণেও টি শ্বাৰ্ট এটা আনিলোঁ, তাৰপিছত সেইবোৰ বিচাৰি থাকোঁতে ভাগৰ লাগিছে, আৰু ইমান টায়াৰ্ড হৈ গৈছিলোঁ যে আমি বাহিৰত কিবা খোৱাৰ টেণ্ডেঞ্চি একেবাৰে নাছিলে। তাৰপিছত লৈ আহিছিলোঁ প্ৰিয় খাদ্য, এমো এমো মমো, এয়া প্ৰিয় খাদ্য নহয়, প্ৰিয় ফাষ্ট ফুড, একে আৰু, খোৱা বস্তু খাদ্য বুলিয়ে কয় আৰু। এতিয়া আমি ভক্ষণ কৰা মানুহ আছোঁ বহুতকেইটা, মই আছোঁ, সৰুমিনা আছে, এইপিনে জিমিবা আছে, মানুহবিলাক কেমেৰা আৰে লুকাই আছে। ভক্ষণ আজি পিছে কৰাৰ আগতে মোৰ খাবলৈও ভাগৰ লাগিছে, আৰু পাৰ্চটো যে জীৱনত মোৰ এনেকুৱা এটকাও নোহোৱাকৈ পাৰ্চটো কেতিয়াও আহি পোৱা নাছিলে, আজি এটকা ৰখা নাই, চব খতম। এইবিলাক মানুহ গোটেই দিনটো ঘৰত আজাদি কৰি আছে, কি হাঁহি হাঁহি খাব আহিছে, কান্দি কান্দি আছোন, কান্দি কান্দি এণ্ড চি ইজ আৱাৰ এল্ডাৰ ছিষ্টাৰ জিমি কলিতা। নমস্কাৰ দে, বৰ ধুনীয়াকে নমস্কাৰ, আই লাভ ইউ বুলি কওঁ, আই লাভ ইউ, এনেকুৱা দিয়াটো নহয়, ক'ৰ বা দিয়া, তুমিও কৈছো আই লাভ ইউ বুলি, আই লাভ মাইছেল্ফ, বাই বাই। These are selfish girls. So, আমি এতিয়া খাই লওক, আৰু আজি ভিডিঅ'টি থুলমূলকৈ মই ইমানতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে দেন কমেণ্ট কৰি জনাব, আৰু কৈছিলোঁ হ'লেও মই ক'লোঁ, ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বেছি ধন্যবাদ। ভিডিঅ'টি ইয়াতকৈ আৰু অকণো দীঘল কৰিব নোৱাৰোঁ, এনাৰ্জি একেবাৰে নাই, আৰু মই এয়া খাবও নোৱাৰিম, আমাৰ মাকো খাবলৈ দিম, এতিয়া চবেই খাওক, মই নোৱাৰা হৈ গৈছোঁ মানে, দুটা খালে মোৰ হৈ যাব। আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত আছিব, কানেক্ট হৈ থাকিব মোৰ চেনেলত। চুপৰ মাংস দেখিছে, চ' আজি ভিডিঅ'টিৰ পৰা মই আৰু আমি সকলোৱে লৈছোঁ বিদায়, নমস্কাৰ, এদিন নতুন ভিডিঅ'ৰ সৈতে লগ পাম, মই অকণমান হ'লেও থাকিম, সেইবাবে কৈছো লগ পাম, এয়া বা কি সুন্দৰকৈ মাৰিছে দেখিছে, ধুনীয়া দবাই দিছে, এইটো বাতি আমাৰ দুটাৰ, এণ্ড দিছ ইজ দ্য বাতি এক্সট্ৰা, তেখেতৰ তেখেতবিলাক শ্বেয়াৰ কৰি খাব নহ'ব, মেৰা তো মেৰাহে, হিন্দী নকওঁ ন, চ' আজিলৈ বাই বাই, আকৌ লগ পাম, গতিকে চাই থাকিব মোৰ ইউটিউব চেনেল সোনপাহি, লাভ ইউ অল, টেক কেয়াৰ, বাই বাই।